নমস্কাৰ বন্ধুসকল এডুকেশ্যন বাই জিৰ' ইউটিউব চেনেলটোলৈ আপোনালোক চবকে স্বাগতম জনালোঁ ডি এছ এছক লৈ পেলাই সৰু এটা আপডেট আহিছে ডি এছ এছৰ এক্সামটো কেতিয়া হ'ব কেশৱ মহন্ত ছাৰে নিজে কৈছে যে এই এক্সামটো একমাহৰ ভিতৰত হোৱা সম্ভাৱনা আছে চ' এই ভিডিঅ'টোত মই গোটেইখিনি আপডেট দিম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব যিহেতু আপোনালোকে অলৰেডি গম পায় যে ডি এছ এছৰ এটা এক্সাম অলৰেডি হৈ গৈছে যোনটো টেকনিকেল এক্সাম আছে সেইটো অলৰেডি হৈ গৈছে এতিয়া খালী নন টেকনিকেল একজামটো হ'বলৈ বাকী আছে আৰু নন টেকনিকেলটোতো দুটা কেটেগৰী আছে এটা ফ'ৰ্থ গ্ৰেড আৰু এটা থাৰ্ড গ্ৰেড এইকেইটা হ'বলৈ বাকী আছে চ' আজি ৰাতিপুৱা মই যেতিয়া নিউজটো দেখিলোঁ তেতিয়া মই ভাবিলোঁ কি এটা ভিডিঅ' বনাই আপডেটটো দি দিওঁ সেই ক্লিপটো মই এই ভিডিঅ'টো শেষৰ পিনে দি দিম যেতিয়া আপোনালোকে এতিয়ালৈকে ডি এছ এছৰ প্ৰিপেৰেশ্যন কৰি আছে তেন্তে আৰু ভালকৈ কৰক বিকজ এক মাহৰ ভিতৰত হ'ব বুলি কৈছে তেতিয়া এইকেইদিনৰ ভিতৰতে বা নৱেম্বৰ মাহৰ ভিতৰতে এখন ন'টিছ ওলাই যাব পাৰে আৰু বহুত ষ্টুডেণ্টে এতিয়া প্ৰিপেয়াৰেশ্যন কৰিয়ে আছে চ' একমাহো কম নহয় এক মাহৰ বহুতখিনি সময় প্ৰিপেয়াৰেশ্যন কৰি থাকক আৰু নৱেম্বৰ মাহ বুলি কৈছে পৱেবিলিটি দিছে যে নৱেম্বৰ মাহত হ'ব পাৰে বা তাতকৈ অকণমান দেৰিও হ'ব পাৰে চ' যিমান পাৰে প্ৰিপেয়াৰচন চলাই থাকক নিজৰ তেতিয়াহে এক্সামত ভাল স্ক'ৰ কৰিব পাৰিব আজিকালিতো কাট অফ দেখিছেই নহয় এক্সামত কিমানকৈ যায় চ' নিজৰ বেষ্ট দিব লাগিব এক্সামত আৰু ডি এছ এছ এক্সামৰ কাৰণে এই চেনেলটোত মই বহুতকেইটা ভিডিঅ' বনাইছিলোঁ তাৰপৰা যোনখিনি আপোনালোকে চাব লাগে মই সেইখিনি দেখাই দিছোঁ এটা হ'ল ডি এছ এছ পি ভি এছ চি ইয়াৰ কুৱেশ্যন পেপাৰ মই পাঁচখনমানৰ কমপ্লিট এন্সাৰ সৈতে দিছিলোঁ সেই প্লে'লিষ্টটো চাব পাৰে এইটো তাৰপিছত আৰু এটা হ'ল ডি এছ এছ স্মক টেষ্ট বুলি মই দিছিলোঁ যেতিয়া মানে আগৰবাৰ এক্সাম মানে হ'ব বুলি ন'টিছ যেতিয়া ওলাইছিল তেতিয়াই মই বনাইছিলোঁ ডি এছ এছ স্মক টেষ্ট বুলি সেই প্লে'লিষ্টটো চাব পাৰে তাৰপিছত এটা আছে ষ্টেটিক জিকে ষ্টেটিক জিকেটো চাব পাৰে এইটো খুব ইম্পৰ্টেণ্ট হয় ইয়াত মই কাণ্ট্ৰিজ আৰু কেপিটেলছবিলাকৰ ওপৰত কমপ্লিট ডিছকাছ কৰিছিলোঁ নেশ্যনেল পাৰ্কছবিলাকৰ ওপৰত ডিছকাছ কৰিছিলোঁ আৰু লেকছবিলাক আছে যে সেই লেকছবিলাকৰ ওপৰত ডিছকাছ কৰিছিলোঁ ছ' এই তিনিটা প্লেলিষ্ট আৰু মই ৰিচেণ্টলি বনোৱা ভিডিঅ'ৰ ভিতৰত যোনটো প্ৰেক্টিচ চেড বুলি ভিডিঅ'কেইটা বনাইছোঁ সেই ভিডিঅ'কেইটা চাব পাৰে এইকেইটা খুব হেল্পফুল হ'ব আৰু যিহেতু নৱেম্বৰ মাহত হোৱা চান্সেছ আছে অনলি এক মাহ আছে হাতত ছ' যিমান পাৰে এতিয়াই প্ৰিপেয়াৰেশ্যন কৰি যাওক যেতিয়া এতিয়ালৈকে দুই ঘণ্টা পঢ়ি আছিল আজিৰ পৰা পাঁচ ছয় ঘণ্টাকৈ পঢ়ক আৰু কেশৱ মহন্ত ছাৰে কি কৈছিল সেই ক্লিপটো দেখাই দিছোঁ পৰীক্ষাবিলাক কেনেধৰণে হৈ আছে চ' মই এইটোৱে ক'ম যে প্ৰিপেয়াৰেশ্যন কৰি থাকক হয়তো একমাহৰ পিছতো হ'ব পাৰে দুমাহৰ পিছতো হ'ব পাৰে কিন্তু এক্সামটোতো হ'বই চাওক যোনে বেছি ভালকৈ প্ৰিপেৰেশ্যন কৰিছে তাৰ ছাকচেছ হোৱা চাঞ্চটো বেছি থাকিব ছ' আজিলৈ ভিডিঅ'টো ইমানে ভিডিঅ'টোৰ লগৰবিলাকৰ লগত শ্বেয়াৰ কৰিব ভিডিঅ'টো লাইক কৰিব আৰু মই এইটো চেনেলত বেছিভাগ এডুকেচনেল ভিডিঅ' বনাওঁ কিন্তু মাজে সময়ত কেতিয়াবা যদি কিবা ভাল আপডেট থকা ভিডিঅ' থাকে সেইবিলাক আপডেট থকা ভিডিঅ'হে বনাওঁ চ' এনেকুৱা ইনফৰ্মেশ্যন পাবৰ কাৰণে এই চেনেলটো ছাবস্ক্ৰাইব কৰিব